মই স্বাগতম জনাইছো আমাৰ eKuhipath e-learning প্লেটফৰ্মলৈ আজি লৈ কি কেবিনেট ডিসিশনস অফ আসাম অসমৰ যিখিনি কেবিনেটে ডিসিশনস যিখিনি ডিসিশনস কেবিনেটে লৈছে সেইখিনি আজি আমি এনালাইজ কৰি পঢ়িম যদি প্ৰিলিমছত আহে আমি ক্লিয়াৰ কৰিম ঠিক আছে সো ফাৰ্স্ট যোনটো আমাৰ ডিসিশন আছে কেবিনেটৰ হেতু হৈছে চিফ মিনিষ্টাৰ্স জীৱন প্ৰেৰণা স্কিম এই স্কিমটো অলৰেডি আমাৰ মেগা মিনিটত পঢ়া হৈছে অলপমান চাইনা স্কিমটো বিষয়ে এবাৰ ৰিভাইজ হৈ যাব The cabinet has approved implementation of the Chief Minister's Jivan Prerna scheme for graduates and research scholars. Kakane dise graduate student to kanai aru dise research scholars to kanai dise. Thik ase? So a graduates aru research scholars hokol kintu government university hobo lagibo. To be rolled out from October 2025 to June hokol research scholar but graduation class to satro satri junkhini এই বছৰ 2025 অক্টোবৰ যোনখিনি উলাব বা তাৰ আগৰ যোনখিনি উলাব 2024 পৰা যোৱা বছৰ পৰা এই বছৰৰ ভিতৰত যোনখিনি উলাইছে তেওঁলোকৰ কাৰণে স্কিমটো আছে মানে 2025 ৰ যোন নেকি গেজেট হৈ উলাব বা যে ৰিসাৰ্চ স্কলাৰ বানি উলাব তেওঁলোকৰ কাৰণে স্কিমটো আছে eligible graduates who are permanent residents of Assam so কি হ'ব লাগিব permanent resident হ'ব লাগিব আৰু সেই গ্ৰেজুৱেট সকলক দিয়া হ'ব 2500 per month for a year কিমান দিব 2500 per month দিব এবছৰ কাৰণে research scholars who are doing research in public universities of Assam and Divyang research scholars will be provided one time assistance so research scholars সকল আৰু যোনসকল Divyang research scholars তেওঁলোকক কিমান দিয়া হ'ব 25000 দিয়া হ'ব one time assistance মানে এবাৰে দিয়া হ'ব হেতু হৈ গল আমাৰ জীৱন প্ৰেৰণা স্কিম তাৰপিছত আমি চাই লওঁ অকমান আপোন ঘৰ বেনিফিটস সো আপোন ঘৰ স্কিম আমি জানে সকলৰ নাই আপোন ঘৰ আপোন বাহন নিশ্চয় জানা তোমালোকে সো অলপ চাই লওঁ যে কি চেঞ্জেস আনিছে কেবিনেটত cabinet has approved extension of coverage of the apun bahan scheme for the year 2025-26 তো 25-26 লৈকে তেওঁলোকে এক্সটেন্ড কৰিছে coverage extend কৰিছে বহুতখিনি চাই লওঁ কি কৰিছে the benefits under this scheme will be extended to both regular employees of notified state public sector undertakings and contractual employees of state government organizations so কাক দিব যোন ৰেগুলাৰ এমপ্লয়িজ হয় তেওঁলোককটো দিছে আৰু যোন কন্ট্ৰাকচুৱেল হয় তেওঁলোককো দিছে ৰাইট সো বহুত বেনিফিট আছে ভালকে পঢ়া গভৰ্ণমেন্ট জব ক্ৰেক কৰা and whose services are notified up to the age of 60 years আৰু 60 years লৈকে তেওঁলোকৰ সাৰ্ভিস থাকিব লাগিব হয়নে আৰু এফালে কৈছে cabinet has approved the proposal to extend the benefit of apun ghar scheme with the loan threshold limit of rupees 30 lakh to both regular employees and contractual employees to loan threshold lo kiman dise 30 lakh tokar 30 lakh tokar loan threshold দিছে আৰু বাকি খিনি সিমিলাৰ কথা লিখা আছে যে ৰেগুলাৰ কন্ট্ৰাকচুৱেল সকলোকে দিয়া হ'ব আৰু 60 ইয়াৰ্স লৈকে তেওঁ সার্ভিস থাকিব লাগিব সো এইখিনি মন ৰাখিম আমি যে নতুনকে তেওঁলোকে কেবিনেটত কি ডিসিশন লৈছে কি তেওঁলোকে চেঞ্জেস আনিছে যে ৰেগুলাৰ কন্ট্ৰাকচুৱেল দুইকে দিয়া হ'ব 60 ইয়াৰ্স লৈকে সার্ভিস থাকিব লাগিব আৰু 30 লাখ হ'ব লোন টু থ্ৰেশহোল্ড মানে আছে লিমিটটো এটি কৰি দুটি পাত মই ভাবো এটো বহুত ইম্পৰ্টেন্ট এটি কৰি দুটি পাত ইজ ইম্পৰ্টেন্ট স্কিম একদম ৰিসেন্ট হয় The cabinet has accorded approval to rolling out Assam Tea Garden Workers Financial Assistance Scheme. এটি কৰি দুটি পাতৰ যোনটো অফিশিয়াল নেম হয় নামটো কি হৈছে Assam Tea Garden Workers Financial Assistance Scheme 2025 ঠিক আছে As a mark of gratitude to tea garden employees in the 200th year of Assam Tea one time financial assistance of rupees 5,000 to approximately 7 lakh existing workers will be provided as promised in Assam budget 2025 so 5000 ke dia hobo rupees 5000 dia hobo kiman সংখ্যাৰ লোক তেওঁলোকে গণনা কৰিছে almost 7 lakh tea garden workers আৰু তেওঁলোক পার্মানেন্ট হক টেম্পোৰাৰি হক that will not be a problem তেওঁলোকে হে স্কিম টো আন্ডাৰ তেওঁলোকক এই পাৰ্টিকুলাৰ one time grant to one time financial assistance দিয়া হ'ব আৰু one time হয় এবাৰে দিয়া হ'ব কিন্তু আৰু কিয় দিয়া হৈছে কাৰণ আমাৰ চাহৰ 200 বছৰ সম্পূৰ্ণ হৈছে চাহ আৱিষ্কাৰ হোৱা চাহ as a part of Assam's economy establish হোৱা 200 বছৰ হৈছে সেই কাৰণে স্কিমটো আনা হৈছে নেক্সট চাইলো আৰু কি আছে Dr. Bhupen Hazarika Airport Dibrugarh so Dibrugarh যোনটো এয়াৰপোৰ্ট আছে আমাৰ হেতু এটা ৰিনেম কৰিব ভাৰত ৰত্ন ডক্টৰ ভূপেন হাজৰিকাৰ নামত in line with the government's plan to mark the birth centenary of Bharat Ratna Dr. Bhupen Hazarika cabinet has approved the renaming of Dibrugarh airport after a legendary personality so
ডিব্ৰুগড় এয়াৰপোৰ্ট ৰিনেম কৰিবলৈ কেবিনেটে পাৰ্টিকুলাৰ ডিসিশন পাস কৰিছে সৰু হয় বাট নহয় ইম্পৰ্টেন্ট হয় স্মল বাট ভেৰি ইম্পেক্টফুল কাৰেন্ট এফেয়াৰ্স পইণ্ট দেন নেক্সট লৈ যোৱা আগত আমাৰ eKuhipathৰ CCE 66 বেচ যদি লোৱা নাই তেন্তে এই বেচটো সেইসকলৰ কাৰণে যোনসকলৰ মেথছত ৰিজনিঙৰ যিকোনো ধৰণৰ ইস্যু আছে এই গোটেই কোৰ্সটো অনা হৈছে ফৰ প্ৰাইস অফ 2000 rupees নিৰ্মল ছাৰ আৰু ইমন ছাৰে আপোনালোকৰ যি ইস্যুস আছে উইথ মেথছ উইথ ইংলিছ উইথ ৰিজনিং ক্লিয়াৰ কৰা দায়িত্ব লৈছে and I can assure you that they are the best in their fields. Next cabinet affairs cabinet কি ডিসিশন আহে নিউ ডেভেলপমেন্ট ব্লক ইন জোনাই LAC so জোনাই যোনটো legislative assembly constituency আছে ধেমাজি ডিস্ট্ৰিক্টত তাত নতুন এটা ডেভেলপমেন্ট ব্লক এস্টাবলিশ হৈছে নামটো হৈছে সিমেন্ট সিসিতং গানি সো প্ৰনাউন্সিয়েচন ভুল হ'ব পাৰে তাৰ কাৰণে মই ক্ষমা প্ৰাৰ্থী কিন্তু নামটো মই ৰাখিলে হ'ল সিমেন্ট সিসিতং গানি কোনটো LAC কোনটো legislative assembly constituency জোনাই legislative assembly constituency কোনখন ডিস্ট্ৰিক্ট ধেমাজি ডিস্ট্ৰিক্ট Next, conservation as reserve forest. So, our cabinet approve korile je conservation of Soraibaha PRF or jonto P ase PRF or P2 is protected. ঠিক আছে P মানে ইয়াত protected কৈছে আৰু jonto RF ase RF মানে ase reserve forest. So, Soraibaha PRF protected reserve forest in Kamrup and Khoragao PRF মানে protected reserve forest in Bongaigaon as reserve forest তো কি হৈছে এতিয়া Soraibaha reserve forest যোন কামৰূপত আছে হি আগতে PRF আছিলে protected reserve forest আছিলে কিন্তু এতিয়া অসম কেবিনেটে হেকন protected reserve forest অপৰ reserve forest লৈ হেকন ট্ৰান্সফাৰ কৰিছে ঠিক আছে এলোকেট কৰিছে নাম হেকন স্ট্যাটাস চেঞ্জ কৰিছে স্ট্যাটাস চেঞ্জ কাৰ কৰিছে Soraibaha কৰিছে Soraibaha আছে কত আমাৰ কামৰূপত আছে আৰু খৰাগাঁও আছে কত আমাৰ বঙাইগাঁৱত আছে বঙাইগাঁৱত থকা খৰাগাঁও protected reserve forest খন হৈ গল reserve forest আৰু কামৰূপত থকা Soraibaha protected reserve forest খন হৈ গল reserve forest so এইখিনি আমি চালো আজি শেষ কৰা আগতে মাছৰ specific course যোনটো নেকি 1000 rupees হয় this can really help you in getting your marks higher and getting a high score in your APSC prelims because APSC Assam specific question কিমান বেছি important we all know so this course is for 1000 rupees so ইয়াত আমি আমাৰ অসমৰ লগত যোনখিনি important topics আছে Assam polity geography everything current affairs ইত্যাদি সকলোখিনি কভাৰ কৰিছো so this course is for those যোন সকলৰ লাগে যে তেওঁলোকৰ অসমটো weak হয় আৰু তেওঁলোকে অসমটো এবাৰ এটা ক্লাস কৰিলে তেওঁলোকৰ সুবিধা হ'ব so this class is going on সোনকালে শেষ হ'ব you can still grab the opportunity to clear prelims through this class আজি ক্লাসটো PDF টো আপোনালোকে আমাৰ এই টেলিগ্ৰাম চেনেলত পাই যাব তাত লগইন কৰিব স্ক্যান কৰি লওক জয়েন কৰি লব ইয়াৰ গোটেইখিনি PDF দিয়া হয় আৰু গোটেইখিনি আপডেটছ দিয়া হয় about the classes so ক্লাসটো শেষ কৰিছো thank you see you in the next class যদি ভাল পালে লাইক কৰিব শেয়াৰ কৰিব সাবস্ক্ৰাইব কৰিব ধন্যবাদ